বৰভেৰিটা ৰেল ষ্টেচনত এঘাৰজনীয়া সন্দেহযুক্ত লোক। হাওৰা ডিব্ৰুগড় কামৰূপ এক্সপ্ৰেছত গোপনে আহিছিল লোকসকল। ডিব্ৰুগড়লৈ আহিছিল ট্ৰেইনখন, কিন্তু ডিব্ৰুগড় ৰেল ষ্টেচনত পৰ্যাপ্ত ঠাইৰ অভাৱৰ বাবে মাৰ্ঘেৰিটালৈ পঠিয়াই দিয়া হৈছিল ট্ৰেইনখন। বিয়লি 3 বজাত আহি পোৱা ট্ৰেইনখনত আছিল মাত্ৰ উক্ত 11জনীয়া লোক। লোককেইজনৰ মাজত এগৰাকী মহিলাও আছে। আটাইকেইজনে ৰোগাক্ৰান্ত। লোকসকল ক'ৰ হয় এতিয়ালৈ স্পষ্ট হোৱা নাই। বৰ্তমান ব্যক্তিকেইজনক লৈ সমগ্ৰ এলেকাতে চাঞ্চল্যৰ সৃষ্টি। আজি দিনৰ 1:30 বজাত কামৰূপ এক্সপ্ৰেছত বহিৰাজ্যৰ 11জন মানুহ আমি ইয়াত অচিনাকি মানুহ চিনাক্ত কৰিছোঁ। গতিকে তেওঁলোকৰ গোটেইকেইজন মানুহ এজনো সুস্থ নহয়, অসুস্থ মানুহ। তেওঁলোকক আমি চৰকাৰক আহ্বান জনাওঁ যে তেওঁলোকে ইয়াৰ পৰা অতি শীঘ্ৰে ইয়াৰ পৰা লৈ যাব ব্যৱস্থা কৰে যেন। আৰু প্ৰতিটো মানুহেই অসুস্থ, কাঁহ জ্বৰ পানী লগা, এজন এজন মূৰ বিষ, আমাৰ পৰা টেবলেট খুজিছে। আমিতো টেবলেট দিব নোৱাৰোঁ, আমি ডক্টৰ নহয়। গতিকে আমি চৰকাৰক আহ্বান জনাওঁ যে তেওঁলোকে ইয়াৰ পৰা অতি শীঘ্ৰে লৈ যোৱাৰ ব্যৱস্থা কৰে। প্ৰশাসনে 4 ঘণ্টাৰ পাছত উপস্থিত হৈ চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰিছে। মাৰ্ঘেৰিটাৰ পৰা বাবা নেওগৰ প্ৰতিবেদন, এন ইণ্ডিয়া। তিনিচুকীয়াৰ এখন অত্যাধুনিক গ্ৰচাৰী ষ্ট'ৰ সোহম শ্বপাৰ্চ। নিত্য ব্যৱহাৰ্য সকলো সামগ্ৰী উপলব্ধ সোহম শ্বপাৰ্চত। উচিত মূল্যত উৎকৃষ্ট মানদণ্ডৰ সামগ্ৰী ক্ৰয়ৰ বাবে আহক সোহম শ্বপাৰ্চলৈ।